হেল্ল' ফ্ৰেণ্ড, মই আমাৰ MD ছাৰৰ লগত মই শিলচৰ আহিছিলোঁ আজি 4 দিন হ'ল। তো মই ৰাতি আমি ছাৰৰ ৰিলেটিভৰ ঘৰত আছিলোঁ, 3 দিন ধৰি আছোঁ। আৰু যোৱাকালিৰ বৰষুণত য'ত ৰিলেটিভৰ ঘৰত আছিলোঁ, চ' তাৰ ফ্ল'ৰৰ ঘৰত চাওক বানপানী কেনেকুৱা হৈছে। এইটো পানী চাওক, পানী মোৰ গাড়ীখন এইখন মোৰ ভৰি জিকিব। এইটো কিমান পানী হৈছে, পানী চাওক। লংপেণ্ট কচাই লৈছোঁ। পুৰা পানী হৈ গৈছে। এক ছেকেণ্ড দেখাই আছোঁ ৰাস্তাৰ ৰ'দত। তো মই ইপিনে গ'লে ইপিনে যাব নোৱাৰিম, ইপিনে বহুত বেছি বানপানী হৈছে। ইপিনে গাড়ী নিলে মই ফচিম, তো মই ইপিনে যাব লাগিব, এইটো ছাইডৰ ৰ'দত। আৰু মোৰ গাড়ীখন এইখন পানীতে আছে। কিমান পানী হৈছে চাওক। আৰু নালা ক্লিয়াৰ নাই, ইয়াৰে ড্ৰেইন ক্লিয়াৰ নাই, এইটোৱে আৰু